নমস্কাৰ বন্ধু বান্ধৱীসকল, ঘৰুৱা দিহালৈ স্বাগতম জনাইছোঁ। 499 বছৰৰ পাছত এইবাৰ ফাকুৱাত মিলিছে এক দুৰ্লভ মহাসংযোগ, যাৰ ফলত এইকেইটা ৰাশিয়ে পাব আটাইতকৈ ভাল খবৰ। বন্ধু বান্ধৱীসকল, সমগ্ৰ ভাৰতত হিন্দুসকলৰ প্ৰাচীনতম উৎসৱসমূহৰ ভিতৰত ফাল্গুৎসৱ ফাগুন বা চ'ত মাহৰ পূৰ্ণিমা তিথিত পালন কৰা হয়। হিন্দুসকলৰ আৰাধ্য দেৱতা শ্ৰীকৃষ্ণ বা বিষ্ণুৰ উদ্দেশ্য কৰি এই উৎসৱ পালন কৰা হয়। ফাকুৱা বা হোলী হৈছে ৰং আৰু আনন্দৰ উৎসৱ। এই উৎসৱৰ লগত শংখচূড়ৰ কাহিনী, জগন্নাথ ঘুনুচা, ৰাধাকৃষ্ণ আদিৰ কাহিনী জড়িত হৈ আছে। এইবাৰ ফাকুৱা বিশেষ হ'ব, কিয়নো 499 বছৰৰ পাছত 29 মাৰ্চত চন্দ্ৰমা কন্যা ৰাশিত বিৰাজমান থাকিব। মকৰ ৰাশিত গুৰু আৰু শনি, শুক্ৰ আৰু সূৰ্য মীন ৰাশিত থাকিব। মঙল আৰু ৰাহু বিষ ৰাশিত, বুধ কুম্ভ ৰাশিত, কেতু বৃশ্চিক ৰাশিত। গ্ৰহৰ এনে স্থিতিৰ কাৰণে ইয়াক ধ্ৰুৱযোগ বুলি কোৱা হয়। সম্পূৰ্ণ 499 বছৰৰ আগতে 1521 চনৰ 3 মাৰ্চত এনে যোগ মিলিছিল। ইয়াৰ লগতে এই ফাকুৱাত সৰ্বসিদ্ধি আৰু অমৃত যোগো মিলিছে। এই দুৰ্লভ মহাসংযোগৰ বাবে এইবাৰ ফাকুৱাৰ মহত্ব আৰু অধিক বৃদ্ধি পাব। এনে দুৰ্লভ সংযোগৰ বাবে কেইটামান ৰাশিয়ে পাব আটাইতকৈ ভাল খবৰ। এই ৰাশিকেইটাৰ ওপৰত মা লক্ষ্মীৰো অসীম কৃপা থাকিব। বন্ধু বান্ধৱীসকল, ভিডিঅ'টো চাই ভাল লাগিলে এটা লাইক কৰিবলৈ নাপাহৰিব। ঘৰুৱা দিহা চেনেলটো যদি প্ৰথমবাৰলৈ চাইছে, চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব, যাতে আহিব লগা নতুন নতুন ভিডিঅ'বোৰ প্ৰথমেই চাব পাৰে। তেনেহ'লে পলম নকৰি জানো আহক সেই বিশেষ ৰাশিকেইটাৰ বিষয়ে। 1 নম্বৰতে তুলা ৰাশি। তুলা ৰাশিৰ জাতক জাতিকাই বৰ্তমান যি কামক লৈ চিন্তিত হৈ আছে, তেওঁৰ সকলো কাম সম্পূৰ্ণ হোৱাৰ পথত। এওঁলোকৰ যদি কোনো কাম আধৰুৱা হৈ আছে, তেন্তে ফাকুৱাৰ পাছতে সফলতাৰে সম্পূৰ্ণ হোৱা দেখা পাব। নতুন মাটি বাৰী কিনাৰ যোগো মিলিছে, লগতে আৰ্থিক লাভৰ যোগো মিলিছে। হঠাৎ ধন প্ৰাপ্তি হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে। 2 নম্বৰতে কন্যা ৰাশি। কন্যা ৰাশিৰ জাতক জাতিকাই চন্দ্ৰমাৰ শুভ প্ৰভাৱত আপুনি যিকোনো চিন্তাৰ পৰা মুক্ত হ'ব। এই ৰাশিৰ জাতক জাতিকাৰ যিসকলে কাপোৰ আৰু গহনাৰ ব্যৱসায়ৰ লগত জড়িত, তেওঁলোক যথেষ্ট লাভ হোৱাৰ সম্ভাৱনা আছে। কৰ্মক্ষেত্ৰত সফলতা পাব। আপোনাৰ কোনো কাম ধনৰ অভাৱত আধৰুৱা হৈ নাথাকে। কন্যা ৰাশিৰ জাতক জাতিকাই প্ৰতিটো কামতে বন্ধুবৰ্গৰ সম্পূৰ্ণ সহায় সহযোগ পাব, যি আপোনাৰ উন্নতিত বিশেষ ভূমিকা ল'ব। 3 নম্বৰতে বিষ ৰাশি। বিষ ৰাশিৰ জাতক জাতিকাৰ যি আধৰুৱা কাম আছিল, সেয়া ফাকুৱাৰ পাছতে সম্পূৰ্ণ হ'ব। যদি আপুনি কোনো কাম নতুনকৈ আৰম্ভ কৰিব বিচাৰিছে, তেন্তে এই সময় অতি উত্তম। কৰ্মক্ষেত্ৰত আপুনি অবিৰতভাৱে সফলতা পাব। প্ৰতিটো কামতে ঘৰ পৰিয়ালৰ সম্পূৰ্ণ সহযোগ পাব। সমাজত মান সন্মান বাঢ়িব। 4 নম্বৰতে সিংহ ৰাশি। সিংহ ৰাশিৰ জাতক জাতিকাই আহিবলগীয়া দিনত বহুতো ভাল খবৰ পাব। আহিবলগীয়া দিন আপোনাৰ বহুত ভাল হ'ব। এই ৰাশিৰ জাতক জাতিকাৰ দূৰ ভ্ৰমণৰ যোগো মিলিছে। আৰ্থিক দিশ মজবুত হ'ব। ইনকমৰ নতুন নতুন পথ দেখা পাব। দাম্পত্য জীৱন সুখৰ হ'ব। জীৱনসংগীৰ লগত সুখৰ সময় অতিবাহিত কৰিব পাৰিব। 5 নম্বৰতে মেষ ৰাশি। মেষ ৰাশিৰ জাতক জাতিকাৰ জীৱনলৈ সুশান্তি আহিব। আপুনি ধাৰ ঋণৰ পৰা মুক্ত হ'ব। চাকৰিৰ ক্ষেত্ৰত সফলতা লাভ কৰিব। মা লক্ষ্মীৰ কৃপাত আপোনাৰ ভাগ্য উদয় হ'ব। আপুনি কৰা কষ্টৰ সম্পূৰ্ণ ফল পাব। বন্ধু বান্ধৱীসকল, ভিডিঅ'টো চাই কেনে লাগিল কমেণ্ট কৰি জনাবচোন। তেনেহ'লে আজিলৈ আহোঁ, ধন্যবাদ।